এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ এছআই কেলেংকাৰীৰ নতুন মোড়। বৰপেটাৰ কংগ্ৰেছ নেতা মকবুল হুছেইনক বিচাৰি আৰক্ষীৰ অভিযান। কংগ্ৰেছ নেতাৰ ঘৰত নলবাৰী আৰক্ষীৰ অভিযান। কংগ্ৰেছ নেতাজনৰ সন্ধান পাবলৈ সক্ষম নহল আৰক্ষী। সন্ধিয়া নলবাৰীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আসিফ আহমেদৰ নেতৃত্বত অভিযান। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ এছআই কেলেংকাৰীৰ নতুন মোড়। বৰপেটাৰ কংগ্ৰেছ নেতা মকবুল হুছেইনক বিচাৰি আৰক্ষীৰ অভিযান। কংগ্ৰেছ নেতাৰ ঘৰত নলবাৰী আৰক্ষীৰ অভিযান। কংগ্ৰেছ নেতাজনৰ সন্ধান পাবলৈ সক্ষম নহল আৰক্ষী। সন্ধিয়া নলবাৰীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আসিফ আহমেদৰ নেতৃত্বত অভিযান।